আমি এতিয়া তিনি এটা জেনেৰেশ্যন ওলাইছোঁ মিলি একদম বলৈ সৰস্বতী পূজা সৰস্বতী পূজা চাবলৈ ওলাইছোঁ আৰু এতিয়া সময়টো যে সেইখন আহিলে নেকি লাজেই লাগিব সময়টো গ'লে জ্ঞানদায়িনী আই সৰস্বতীৰ আশীৰ্বাদত সকলোৰে জীৱন জ্ঞান বিদ্যা বুদ্ধিৰ জ্যোতিৰে আলোকিত হওক তাকেই কামনা কৰিলোঁ এষাৰ কথা আছে নহয় যে শিক্ষাৰ কেতিয়াও শেষ নাই মৃত্যুৰ আগ মুহূৰ্তলৈকে শিক্ষাৰ অন্ত নপৰে তাৰ বাবে মাথো প্ৰয়োজন আমাৰ মনৰ আহ্বানৰ বাৰু বৰ বেছি এইবোৰৰ ওপৰত মই লেকচাৰ দিবলৈ নাযাওঁ কাৰণ মোৰো জ্ঞানৰ ভঁৰালটো তেনেই নগণ্য মানে মই নিজেই নিজৰটো বুজি পাব লাগিব ন সেইকাৰণে বাৰু ডিগি নহওক প্ৰথমতে আমি গ'লোঁ ডিগবৈ কলেজলৈ আৰু ডিগবৈ কলেজৰ ইমান মই ডিগবৈতে ডাঙৰ দীঘল হৈ অত বছৰ পাৰ কৰিলোঁ কিন্তু মানে সুযোগটো পোৱা নাছিলোঁ আচলতে ডিগবৈ কলেজৰ ভিতৰলৈ মই এনেকৈ যোৱা নাছিলোঁ আৰু এইবাৰ সৰস্বতী পূজা বুলিয়ে সৰস্বতী পূজা বুলিও আগতে ওলাওঁ ফুৰিবলৈ মেলিবলৈ কিন্তু ডিগবৈ কলেজলৈহে আহিবলৈ সুযোগটো পোৱা নাছিলোঁ কিয় বা পোৱা নাছিলোঁ গৈ গৈ পেলাই ভাবিছোঁ আৰু তালৈ প্ৰথমতে আমি তালৈয়ে গ'লোঁ আৰু ইমান যে ভাল লাগিল আৰু গোটেই যেন ডিগবৈখনৰ আধাখিনি ষ্টুডেণ্ট ল'ৰা ছোৱালী বা পাছত বয়োজ্যেষ্ঠও সকলোৱে গৈছে বাৰু গোটেই মানুহখিনি একদম যেন তাতেই গোট খাই আছে এনেকুৱা নিচিনা লাগিল আৰু এয়া ল'ৰাই অকণ অকণ ভিডিঅ' কৰি আছে ময়োতো ভিডিঅ' কৰিয়ে আছোঁৱে বাৰু আৰু কিন্তু ভাল লাগিল বিৰাটেই ভাল লাগিল আৰু প্ৰথমতে অকণমান কৈ লৈছোঁ মানে তাৰপাছত আৰু আপোনালোকক মই ভইচ অভাৰ নকৰোঁ বুলি ভাবিছোঁ তেতিয়ালৈ চাই থাকিবচোন ভিডিঅ'টো এনেকৈ শেষলৈকে আমি আজি কমেও 5-6খনমান পূজা চালোঁ আৰু বাকী ক'ত ক'ত গ'লোঁ সেইখিনি মই তলত লিখি দিম বুলি ভাবিছোঁ তেতিয়াহ'লে গম পাবই নহয় আৰু যদি আপুনি ডিগবৈৰে হয় তেতিয়াহ'লে প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব শ্বেয়াৰ কৰি দিব বুলি আশা কৰিলোঁ আৰু কেনেকুৱা পালে জনাব আৰু মোৰ ভিডিঅ'বোৰ চাই তেতিয়াহ'লে চাই থাককচোন আৰু এইয়া আমি দুজনী মই আৰু কেমেৰামেন এইফালে অকণমান অকণমান এনেকৈ দেখাই দিব লাগিব নিজক নহ'লেতো উপায় নাই আৰু কিন্তু এই কলেজখনলৈ গৈ পেলাই যে বহুত ভাল লাগিল আৰু বহুত বছৰ মই ইমান দিনে ফটোতহে দেখি আছিলোঁ ডিগবৈ কলেজৰ মানে সৰস্বতী পূজাৰ সময়তে যি ফটো চটোবোৰ ষ্টুডেণ্টবোৰে যে দিয়ে সেয়াকে দেখি থাকোঁ আৰু এইবাৰ আজি দেখিবলৈ পালোঁ বিৰাট ভাল লাগিলে তেতিয়াহ'লে চাই থাকিব ভিডিঅ'টো এনেকৈ আগলৈ শেষলৈকে তাৰপাছত আকৌ এইখন স্কুল হৈছে বিবেকানন্দ বিদ্যালয় ইমান ডাঙৰকৈ আৰু বহুত ধুনীয়াকৈ পাতে এই পূজাখন মই ইয়াৰ আগৰবাৰো গৈছিলোঁ আৰু এইবাৰো সেই ইহঁতক লৈ গ'লোঁ যোৱাবাৰ যেনিবা চুৱেটাৰ যোৱা নাছিল আৰু বৰ ধুনীয়াকৈ ৰংগোলী এটা বনাইছে আৰু এইবাৰ মই লক্ষ্য কৰিলোঁ আমাৰ সোণমণিয়ে একদম ধুনীয়াকৈ মানে সৰস্বতী মাক একেবাৰে ধুনীয়াকৈ আগৰ পৰা গৈ পেলাই একেবাৰে ৰ লাগি চাইছে দেখি পেলাই মোৰো ভাল লাগিল মানে আমাৰো ভাল লাগিল এইখন হৈছে কিট জি আৰু আৰু অকণমান কেইদিনমানৰ পাছতে আমাৰ সোণমণিকো দিবই লাগিব সেইখন স্কুলতে সেইকাৰণে বোলো ব'লাচোন অকণমান চাই যাওঁ বুলি এনেই সোমাই দিলোঁ তাৰপাছতে আহিলোঁ এইখন হৈছে আমাৰ ডিগবৈ বালিকা বিদ্যা মন্দিৰ এখন বেংগলী মিডিয়ামৰ এখন স্কুল আৰু এই স্কুলখনতো মই প্ৰথমবাৰ সোমাইছোঁ আগতে একেবাৰে আমাৰ কাষতে আমাৰ স্কুলখন আছিলে গতিকে দেখিয়ে থাকোঁ সেইকাৰণে অহা নহয় আৰু আৰু যে এই ৰংগোলীটো দেখি ইমানেই ভাল লাগিল ইমান ডাঙৰকৈ বনাইছে ডাঙৰ মানে ইমান ধুনীয়াকৈ বনাইছে আৰু একদম কামখিনি যে মই মানে বহাই একেবাৰে কোৱা নাই দেই আপোনালোকে একদম নিখুঁত মানে কামখিনি ইমান ভাল লাগিলে নহয় মানে ক'বলৈ মানে শব্দটো মোৰ কমেই হৈ গৈছে আৰু মই ইমান ভাল লাগিলে যে 10 বাৰমান কৈছোঁ যে বহাই কৈছোঁ বুলি যে মুঠেও নাভাবিব দেই সঁচাকৈ মনৰ পৰাই কৈছোঁ
এইখন হৈছে শিশু নিকেতন আৰু এইখন স্কুললৈ আমি পূজা চাবলৈ যাম বুলি ভবা নাছিলোঁ। আমি ভাবিছিলোঁ ওমেন্স কলেজ আৰু হোমা বিদ্যাপীঠ এইখিনি চাই পেলাই গুচি যাম, কিন্তু পাহৰি গৈছিলোঁ আচলতে এইখিনিতে যে এইখন স্কুলো আছে। পটককৈ দেখাৰ লগে লগে ভাবিলোঁ নাই সোমাই যাওঁচোন, আৰু তাতে আমি খাবলৈ পালোঁ খিচিৰি। আৰু এই কিছুমান অকেজনত যেনেকৈ পূজা, যিকোনো পূজা, দুৰ্গা পূজা হওক বা বিশ্বকৰ্মা পূজা বা এয়া সৰস্বতী পূজা, এইখিনি এইবোৰ অকেজনত অকণমান খিচিৰি অকণমানলৈ যে বৰকৈ মনত পৰে, মানে লোভ নহয় দেই, সেইটো এটা মানে সেই তাহানিৰ দিনৰ পৰা খাই অহা যে কিবা এটা মনত পৰে আৰু সেইটোকে। আৰু সেই ভাগ্য মানে সৰস্বতী মায়ে আমাক সেই মানে সেই আশাটো পূৰ কৰি দিলে, আমি তিনিজনীয়ে একদম সুখী। তাৰপিছত এইখন হ'ল ওমেন্স কলেজ। অকণমান ঘূৰি পকি কলেজখন চালোঁ। মই যেতিয়া পঢ়িছিলোঁ একেবাৰে নতুনকৈ আৰম্ভণি কৰিছিলহে, মই নিজেই পাহৰি গ'লোঁ এতিয়া আমাৰ ৰুমটো কোনটো আছিল, ধৰিবকে পৰা নাই, তাকে ঘূৰাই পকাই চাই আছোঁ। বাৰু আজিলৈ ইমানেই আৰু দেই, তেতিয়াহ'লে লগ পাম আন এটা।